হ্যালো স্টুডেন্টস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল টেক অফ এমএইচ। 2025 চনৰ মেট্ৰিক পৰীক্ষাত 2024 আৰু 2023 চনৰ পৰা কোৱেশ্যন ৰিপিট হ'ব বুলি সেবা নিজেই জনাইছে। গতিকে আজিৰ এই ভিডিঅ'টোত মই তোমালোকক এনেকুৱা এখন কোৱেশ্যন পেপাৰ দেখুৱাম যিখন কোৱেশ্যন পেপাৰৰ পৰা তোমালোকৰ বেছি কোৱেশ্যন ৰিপিট হোৱাৰ চান্স আছে। গতিকে ভিডিঅ'টো তোমালোকে সম্পূৰ্ণৰূপে চাবা, লগতে মই এই কোৱেশ্যন পেপাৰখন তোমালোকে ক'ৰ পৰা ডাউনলোড কৰিবা বা কেনেকৈ কৰিব লাগিব সেইটো এই ভিডিঅ'টোৰ শেষত মই তোমালোকক জনাই দিম। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যেতিয়া মই পৰৱৰ্তী ভিডিঅ' আপলোড কৰোঁ SSLC ৰিলেটেড, তোমালোকে ভিডিঅ'সমূহ চাব পাৰিবা। তো বেছি দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকে হয়তো স্ক্ৰীণত দেখা পাইছা কোৱেশ্যন পেপাৰখন। তো এই কোৱেশ্যন পেপাৰখন দেখুৱাৰ মেইন কাৰণ হ'ল এই কোৱেশ্যনত যিখিনি কোৱেশ্যন নেকি 2024 চনত আহিছিল সেইখিনি আছিল তোমালোকৰ কনচেপ্ট বেছ। তোমালোকে হয়তো বহুতেই জানা যে 2024 চনত মেথছৰ পৰীক্ষাটো অলপ টান হৈছিল। যিসকলে নেকি এক্সাম দিছে তেওঁলোকক সুধি চাবা যে 2024 চনৰ যিখন নেকি মেথছৰ পেপাৰ আছিল সেইটো অলপ বেলেগ কোৱেশ্যন পেপাৰৰ তুলনাত এইটো টান আছিল বা প্ৰিভিয়াছ ইয়াৰতকৈ অলপ কনচেপ্ট বেছ কোৱেশ্যন দিছিল। যিহেতু সেবাই এইবাৰ ঘোষণা কৰিছে যে তোমালোকৰ কনচেপ্ট বেছ কোৱেশ্যন দিব, গতিকে 2024 চনৰ মেথছৰ পেপাৰটো হ'ব তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট পেপাৰ। কাৰণ যিহেতু সেবাই ইতিমধ্যে কৈয়ে দিছে যে 23 আৰু 24ৰ পৰা কোৱেশ্যন ৰিপিট হ'ব, আৰু যিহেতু এইখন কোৱেশ্যন পেপাৰ কনচেপ্ট বেছ হয় গতিকে তোমালোকে এইখন কোৱেশ্যন পেপাৰ মাষ্ট বি তোমালোকৰ চলিউশ্যন কৰিবই লাগিব, মাষ্ট বি তোমালোকৰ কৰিব লাগিব। এতিয়া বহুতে ক'বা যে চলিউশ্যন আমি ক'ত পাম, তোমালোকে ইউটিউবত জাষ্ট ছাৰ্চ কৰি দিবা যে 2024 চনৰ মেথছৰ চলিউশ্যন ভিডিঅ' তোমালোকে পাই যাবা। তাৰ পৰা এটা ভিডিঅ' চাই এই গোটেই কোৱেশ্যন পেপাৰখন তোমালোকে মানে ছল্ভ কৰিবা, এইখন বহুত দৰকাৰী তোমালোকৰ কাৰণে। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকল 2024 চনৰ যিখিনি বেলেগ কুৱেশ্যন পেপাৰ আছে, চায়েন্সৰে হওক তোমালোকৰ বা ছ'চিয়েল চায়েন্সৰে হওক, সেইখিনি কুৱেশ্যন পেপাৰ তোমালোকে কালেক্ট কৰিবলৈ চেষ্টা কৰিবা। যদি তোমালোকৰ লাগে তেনেহ'লে ভিডিঅ'টোত কমেণ্ট কৰিবা, মই যিমান পাৰোঁ এই কুৱেশ্যন পেপাৰসমূহ কালেক্ট কৰি মই তোমালোকক PDF আকাৰত দিবলৈ চেষ্টা কৰিম তোমালোকে যদি কমেণ্ট কৰা। আৰু লগতে মই কৈছিলোঁ যে এই ভিডিঅ' এইটো যিটো কুৱেশ্যন পেপাৰ আছে মেথছৰ সেইটো যদি তোমালোকে পাব বিচৰা তেনেহ'লে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্স চেক কৰিবা, তাত মই PDF লিংকটো দি দিম, তাৰ পৰা তোমালোকে ডাউনলোড কৰিব পাৰিবা। কিন্তু এটা সৰু চৰ্ত মই দি দিম, তোমালোকে এই ভিডিঅ'টো যেতিয়া মানে 500 লাইকছ কমপ্লিট কৰি দিবা তেতিয়া মই এই PDFটোৰ যিটো PDF আছে এইটো লিংক এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম। কাৰণ তোমালোকে যেতিয়া লাইক কৰিবা তেতিয়া মই গম পাম যে কমচে কম 500 ছাত্ৰ ছাত্ৰীয়ে এই কুৱেশ্যন পেপাৰটো বিচাৰি আছে। যিসকলৰ তাত নাই সেইসকলে নিশ্চয় লাইক কৰিব, লাইক কৰাৰ পাছত মই গম পাই যাম তেতিয়া মই এই যিটো কুৱেশ্যন পেপাৰৰ PDF লিংক আছে সেইটো এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা তোমালোকে ডাউনলোড কৰিব পাৰিবা। এতিয়া শ্ৰদ্ধাটো হ'ল তোমালোকে কি কৰিব লাগিব, তোমালোকৰ 500 লাইকছ এই ভিডিঅ'টোত কমপ্লিট কৰিব লাগিব, তেতিয়া মই এই কুৱেশ্যন পেপাৰৰ PDF লিংকটো এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত দি দিম। এই কুৱেশ্যন পেপাৰখন এখন কনচেপ্ট বেছড কুৱেশ্যন পেপাৰ মেথছৰ 2024 চনত আহিছিল। তোমালোকে যিসকলে নেকি কৰিছা সেইসকলে ইতিমধ্যে গমেই পাই গৈছে, আৰু যিসকলে কৰা নাই তোমালোকে এই কুৱেশ্যন পেপাৰখন পাই যাবা অতি সোনকালে, আৰু এইখন অতি সোনকালে তোমালোকে চলিউশ্যন কৰিবলৈ চেষ্টা কৰা। যিখিনি নেকি ইতিমধ্যে তোমালোকৰ চিলেবাছ কমপ্লিট হৈছে সেইখিনি কৰা, পৰৱৰ্তী সময়ত তোমালোকে তোমালোকৰ স্কুল বা টিউশ্যনত যেতিয়া চিলেবাছ কমপ্লিট হৈ যাব তেতিয়া তোমালোকে গোটেইখিনি কুৱেশ্যন পেপাৰ চলিউশ্যন কৰিব পাৰিবা। এতিয়া হয়তো বহুতেই নোৱাৰা যিহেতু তোমালোকৰ বেছিভাগ স্কুলত বা টিউশ্যন চেণ্টাৰত তোমালোকৰ এতিয়াও গোটেই চিলেবাছখন কভাৰ কৰিব পৰা নাই, হয়তো তোমালোকে নোৱাৰা এতিয়া, পৰৱৰ্তী সময়ত পাৰিবা। যিখিনি পাৰা এইখিনি এতিয়া চলিউশ্যন কৰি থাকা, পৰৱৰ্তী সময়ত সেইখিনি কৰিবা। আৰু কুৱেশ্যন পেপাৰখন পাবলৈ হ'লে কি কৰিব লাগিব মই তোমালোকক কৈছোঁ, আশা কৰোঁ তুমি ভিডিঅ'টো ধুনীয়াকৈ বুজি পাইছা। শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো যাতে সকলোৱে চাব পাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। SSLC ৰিলেটেড যিকোনো ধৰণৰ আপডেট তোমালোকে এইটো চেনেলত সদায় পাই থাকিবা। লগ পাম পৰৱৰ্তী ভিডিঅ'ত, চাই থাকিবা তোমালোকৰ আপোন চেনেল টেক অফ MH।